Hello everyone, if you want to learn spoken English with American and British accents, then here you are in the right place. Because we offer spoken English with complete guidance of IPA, as well as we offer communication skills. So what are you waiting for? আমি দুই ধৰণৰ কোর্স অফার কৰো, এটা হল অফলাইন আৰু এটা হল অনলাইন। যদি আপনি অনলাইন যোগে ইংলিশ শিকিব বিচাৰে তেতিয়াহলে আমাৰ চেনেলৰ প্ৰতিটো ভিডিও চাই ঘৰতে প্ৰ্যাকটিছ কৰিব পাৰে নাইবা অন্যান্য চেনেলবোৰৰ ভিডিও চাব পাৰে। আৰু যদি আপনি অফলাইনৰ কোর্স কৰিব বিচাৰে তেতিয়াহলে স্ক্ৰিনত নাইবা ডেসক্ৰিপশনত অহা এড্ৰেছত যোগাযোগ কৰিব পাৰে। তাৰ কাৰণ হল আমি তিনি ধৰণৰ অফলাইন কোর্স অফার কৰো, এটা হল 3 মাহৰ, এটা হল 6 মাহৰ আৰু আন এটা হল 1 বছৰৰ। আৰু আমি গ্যাৰান্টি দি থাকো যদি কোনো ব্যক্তিয়ে 3 মাহৰ কোর্স কৰা সত্ত্বেও ইংৰাজীত অনৰ্গল কথা পাতিব পৰা নাই তেতিয়াহলে আমি তেওঁক সম্পূৰ্ণ ফিস উভতাই দিও। আৰু আমি এই গ্যাৰান্টিটো কিয় দিও তাৰ কাৰণ হল যে আমাৰ ওচৰত কিছুমান এনে ইজিয়েষ্ট আৰু সাইন্টিফিক মেথডস আছে যিবোৰ আমি প্ৰিভিয়াস এক্সপেৰিয়েন্সৰ দ্বাৰা ইনোভেশন কৰিছো, যাৰ জৰিয়তে আমি অতি সহজে ইংৰাজী শিকাও। ধৰক কোনো এজন ব্যক্তিয়ে ইংৰাজীৰ বিষয়ে একোই নাজানে নাইবা কেইটামান শব্দহে জানে, সেই ব্যক্তিজনক আমি স্পোকেন ইংলিশৰ প্ৰথম দিনাই এটা মেথড শিকাও যাৰ নাম হল সাইন্টিফিক মেথড 1। আৰু এই সাইন্টিফিক মেথড 1 টো হল যে 5টা বা তাতকৈ কম শব্দৰ দ্বাৰা যদি কোনো এটা অসমীয়া বাক্য গঠিত হয় সেই বাক্যটোক ইনস্ট্যান্টলি সেকেন্ডৰ ভিতৰত ট্ৰান্সলেশন কৰিবলৈ হলে যি নিয়ম আমি ব্যৱহাৰ কৰো সেইটো হল যে প্ৰথমত থকা শব্দটোক 1 নম্বৰেৰে চিহ্নিত কৰিব লাগিব আৰু তাৰ পিছত একদম শেষৰ শব্দটোক 2 নম্বৰেৰে চিহ্নিত কৰিব লাগিব আৰু তাৰ পূৰ্বে থকা শব্দটোক 3 নম্বৰেৰে চিহ্নিত কৰিব লাগিব, তাৰ পূৰ্বে থকা শব্দটোক 4 নম্বৰেৰে আৰু তাৰ পূৰ্বে থকা শব্দটোক 5 নম্বৰেৰে চিহ্নিত কৰিব লাগিব। এনেকৈ চিহ্নিত কৰাৰ পিছত আমি তলত যে সিরিয়াল নাম্বাৰটো পালো এই সিরিয়াল নাম্বার অনুপাতে যদি আমি প্ৰতিটো শব্দৰ ইংৰাজী তলত বহাই যাওঁ তেতিয়াহলে এটা স্ট্যান্ডার্ড লেভেলৰ ইংলিশ সেন্টেন্স হৈ যাব। গতিকে প্ৰথমত থকা শব্দ আছিল অৰ্থাৎ 1 নম্বৰত থকা শব্দটো আছিল মই, মই শব্দৰ ইংৰাজী হল আই। 2 নম্বৰত আছিল খাও, খোৱাৰ ইংৰাজী হল eat। 3 নম্বৰত আছিল ভাত, ভাতৰ ইংৰাজী সকলোৱে জানে রাইস। 4 নম্বৰত আছিল ঘৰত, ঘৰত শব্দৰ কাৰণে ইংৰাজী আহে at home। 5 নম্বৰত আছিল দৈনিক, দৈনিকৰ ইংৰাজী হল everyday নাইবা daily। গতিকে আপোনালোকে চালে যে এটা বাক্যক ইনস্ট্যান্টলি কেনেকৈ আমি ট্ৰান্সফাৰ কৰিলো বা ট্ৰান্সলেশন কৰিলো। এনে ধৰণৰ আৰু কিছুমান মেথডস আছে যাৰ জৰিয়তে আমি অতি সহজতে ইংৰাজী শিকাও। So finally choice is yours. If you prefer online then here it is, and if you prefer offline then here you are. Thank you.